Hello friends, welcome to my home kitchen. আজি লৈ আহিছোঁ আলু পনীৰ। আশা কৰিছোঁ এই ৰেচিপিটো আপোনালোকে আকোৱালি ল'ব আৰু আগৰ দৰে সঁহাৰি জনাব। আলু পনীৰ বনাবলৈ মই লৈছোঁ 200 গ্ৰাম পনীৰ। লগতে লৈছোঁ এটা বিলাহী আৰু 3টা পিঁয়াজ। লগতে লৈছোঁ 2টা ডাঙৰ আলুকেইটা বইল কৰি লৈছোঁ। এতিয়া আহিছোঁ মূল পদ্ধতিলৈ। পোনপ্ৰথমে মই কেৰাহী এটা গৰম হ'বলৈ দিলোঁ আৰু গৰম হোৱাৰ লগে লগে তাত দিলোঁ মিঠাতেল। মিঠাতেলখিনি গৰম হোৱাৰ লগে লগে এতিয়া দিছোঁ এচামুচ চেনি। লগতে দিছোঁ গৰম মছলা, ইলাইচি, ডালচেনি আৰু লং। এতিয়া ইয়াতে দি দিছোঁ পিঁয়াজকেইটা মিহিকৈ কাটি। অকণমান ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। ৰঙচুৱা হোৱাৰ লগে লগে মই বিলাহীটো কাটি তাতে দি দিছোঁ। অকণমান ভাজি ল'ম। এতিয়া ইয়াতে দিছোঁ জোখৰ হালধি আৰু নিমখ। হালধি নিমখ দিয়াৰ পিছত গোটেইখিনি আকৌ অকণমান লৰাই ভাজি ল'লোঁ। এতিয়া ইয়াতে এড কৰিছোঁ এচামুচ জিৰা গুড়ি। আৰু দিছোঁ আধা চামুচ জালুক গুড়ি। মছলাখিনি দিয়াৰ পিছত গোটেইখিনি ভালদৰে ভাজি ল'ম, যাতে মছলাৰ কেঁচা গোন্ধটো লাগি নাথাকে। এতিয়া ইয়াতে দিছোঁ বইল কৰি থোৱা আলুখিনি। আলুখিনি দি ভালদৰে ভাজি ল'ম। এতিয়া আলুখিনি ভাঙি দিলোঁ। এতিয়া ইয়াতে এড কৰিছোঁ গৰম পানী। গৰম পানী দিয়াৰ পিছত মই হেতাৰে অকণমান লৰাই দিলোঁ আৰু ঢাকোন বন্ধ কৰি 5 মিনিটৰ কাৰণে হাই ফ্লেমত উতলিবলৈ দিলোঁ। এইপিনে মই ৰেডি কৰিছোঁ পনীৰখিনি অকণমান গৰম পানীত 5 মিনিট সময়ৰ কাৰণে তিয়াই ৰাখিছিলোঁ। এতিয়া পনীৰখিনি ভালদৰে ধুই ইয়াতে মই এড কৰিম। এয়া পনীৰখিনি দি দিলোঁ। পনীৰখিনি দিয়াৰ পিছত মই
হাই ফ্লেমত 5 মিনিট সময় উতলিবলৈ দিম। ঢাকনখন বন্ধ কৰি দিম। প্ৰায় 5 মিনিট সময় উতলাৰ পিছত এয়া আমাৰ পনীৰৰ তৰকাৰীখন প্ৰায় ৰেডি হৈ গৈছে। এতিয়া গেছটো বন্ধ কৰি দিলোঁ। এয়ে আছিল আজিৰ আলু পনীৰৰ ৰেচিপি। আশা কৰিছোঁ ভিডিঅ'টি চাই আপোনালোক উপকৃত হ'ল। যদি ভিডিঅ'টি ভাল লাগিলে তেনেহ'লে নিশ্চয়কৈ লাইক কৰিব, কমেণ্ট কৰিব, লগতে চেনেলটি আগুৱাই যোৱাত সহায় কৰিব। পুনৰ এটি নতুন ভিডিঅ' লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ। ধন্যবাদ।